এক তাৰিখৰ পৰা, এক ফেব্ৰুৱাৰীৰ পৰা আমি 912 চেণ্টাৰত আমি মানে বহীবিলাক পঠাব আৰম্ভ কৰিম। ঠিক তেনেকৈ 8 তাৰিখ মানে বা 8 তাৰিখে আমি এডমিট কাৰ্ডবিলাক পঠাম, আৰু ঠিক তেনেকৈ কুৱেশ্যন পেপাৰখিনিও আমি 15-16 তাৰিখে পঠাম। গতিকে আমি সম্পূৰ্ণ প্ৰস্তুত, আমাৰ বস্তু যিখিনি লাগতিয়াল বস্তু আমাক লাগে সেৱা আহি পৰিছে, ইতিমধ্যে আহি আছে, এডমিটটো প্ৰিণ্ট হৈ আছে, বাকীখিনি কাম চলি আছে। গতিকে ফেব্ৰুৱাৰী মাহৰ ছেকেণ্ড উইকৰ ভিতৰত আমি সকলো বস্তুখিনিয়ে যাব, দিয়ে বস্তুখিনি গোটেই চেণ্টাৰে চেণ্টাৰে যাব। গতিকে এই মুখ্য ছাবজেক্টৰ টোটেল মাৰ্ক হ'ল 100-100ৰ ভিতৰত 10 মাৰ্কছ আহিয়ে থাকিব, আৰু 90 মাৰ্কছৰ 50% অবজেক্টিভ, 50% ডেছক্ৰিপটিভ। গতিকে 50% অবজেক্টিভ বুলি কোৱাৰ লগে লগে এইখন বহি আমাৰ, আমি এইবাৰ স্পেচিয়েলি ডিজাইন কৰিছোঁ বহীখন, এই বহীখন চাওক আপোনাৰ, এই বহীখন 8 পেজৰ বহি, 8 পেজৰ বহি। ইয়াত কুৱেশ্যন নম্বৰ 1ত এনেকৈ ষ্টুডেণ্টে 10টা কৰিব পাৰিব ষ্টুডেণ্ট, আৰু কুৱেশ্যন নম্বৰ 2টো 10টা কৰাৰ প্ৰভিজন আছে, কুৱেশ্যন নম্বৰ 3ত 10টা আছে, কুৱেশ্যন নম্বৰ 4টো 10টা আছে, কুৱেশ্যন নম্বৰ 5টো 10টা থাকিলেও 5টা কুৱেশ্যন কৰিলে হ'ব। এইখন 8 পেজৰ বহি স্পেচিয়েলি ডিজাইন কৰা হৈছে অবজেক্টিভৰ কাৰণে, আৰু 1 নম্বৰ প্ৰশ্ন উত্তৰ কৰিবৰ কাৰণে। ইয়াত জেগাবিলাক ফিক্স আছে কোনটো কুৱেশ্যনৰ আনচাৰ ক'ত কৰিব, আৰু এই পেজটো দেখিছে খালী আছে, ঠিক তেনেদৰে এই পেজটো খালী আছে। গতিকে 2 নম্বৰ পৃষ্ঠা আৰু 8 নম্বৰ পৃষ্ঠাটো তেওঁলোকে ৰাফ ৱৰ্ক কৰিবৰ কাৰণেও প্ৰভিজনটো আছে। গণিতৰ বিষয়টোত আমি যোৱা বছৰতে গণিতৰ বিষয়টো এনেকুৱা আছিলে, আমাৰ প্লেন আমি ইউজ কৰিছিলোঁ, প্লেন কৰিছিলোঁ আৰু এখন গ্ৰাফ আমাৰ পেষ্ট ষ্টিটছ কৰা আছিলে। গতিকে এইখন হ'ল জেনেৰেল মেথমেটিক্সৰ বহী, এইখন 16 পেজৰ বহী। ইয়াত যোৱা বছৰৰ দৰে ইয়াত কি হৈছে, ইয়াত প্লেন থাকিব ভিতৰত আৰু বাকী এখন গ্ৰাফ পেপাৰ ফিক্স থাকিব। এইখনেই হ'ল ডেছক্ৰিপটিভ টাইপৰ কৰিবৰ কাৰণে মেথছৰ বহী, আৰু বাকী যিকেইটা ছাবজেক্ট আছে ইংলিছ, জেনেৰেল, ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স, তাৰ কাৰণেও 16 পেজৰ থাকিব, খালি ৰুল পৰা থাকিব, এইটোৱে ডিফাৰেঞ্চ।